ব্ৰহ্মপুত্ৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাৰ পাছতে কমলাবাৰী আৰু নিমাতী পাৰঘাট বন্ধ কৰি দিয়া হৈছিল আৰু কমলাবাৰী নিমাতী পাৰঘাট বন্ধ কৰি দিয়াৰ পাছতে ডিজাৰে বৰ্তমান সময়ত এই যি বালিচৰ পৰা স্থানত খনন কাৰ্য আৰম্ভ কৰিছে আৰু ইয়াৰ সমান্তৰালভাৱে আজিৰ দিনটোতে এই যি ফেৰী চলাচল কৰা যি স্থান এই পাৰঘাটটো অন্য স্থানলৈ সলনি কৰিবলৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যুঁজা আৰম্ভ কৰিছে। মই দেখুৱাইছোঁ যে এই প্লেটফৰ্মসমূহ এনেদৰে বৰ্তমান সময়ত উঠাই অন্য স্থানলৈ নিয়া হ'ব, পাৰঘাটৰ স্থান যিহেতু সলনি হ'ব তাৰ বাবে বৰ্তমান সময়ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে যুঁজা আৰম্ভ কৰিছে আৰু কমলাবাৰী পাৰঘাটৰ এই পুৰণি স্থানৰ পৰা নতুন স্থানলৈ নিবৰ বাবে ইতিমধ্যে সাজু হৈছে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিভিন্নজন ব্যক্তি আছে, মই মন্তব্য ল'ম। কমলাবাৰী পাৰঘাট সলনি কৰিবৰ বাবে আপোনালোক সাজু হৈছে? হয়, আমাৰ বৰ্তমান যি অচলা অৱস্থা হৈ আছে, নদীৰ গতিপথটো যি বাম হৈ আছে যাৰ বাবে আমি নাও চলাব পৰা নাই, সেই অৱস্থাটো আমি ইতিমধ্যে নিৰাময় কৰাৰ মানসিকতাৰে আমি ইতিমধ্যে বৰ্তমান থকাৰ অৱস্থাত পানী যথেষ্ট কমি গ'ল, যাৰ বাবে আমি এই অঞ্চলৰ পৰা আমি ঘাটটো আগলৈ নিব লাগিব আৰু তাৰ কাৰণে আমি ইতিমধ্যে প্ৰস্তুতি হাতত লৈছোঁ। আমাৰ উৰ্দ্ধতম কৰ্তৃপক্ষৰ নিৰ্দেশক্ৰমে বা জাহাজবিলাকৰ গুৰিয়ালসকলৰ পৰামৰ্শক্ৰমে ইতিমধ্যে ঘাটটো আমি কিছু আগলৈ লৈ যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। গতিকে আমি ঘাটটো তালৈ নিলে অনাগত খৰালি সময়খিনিত চাপৰিৰ মাজৰ পৰাই ঘাটটো সুচাৰুৰূপে চলাৰ আশাবাদী, গতিকে আমি ঘাটটো তালৈ নিয়াৰ প্ৰস্তুতি চলোৱা হৈছে। সেই আগৰ যিখিনি স্থানলৈ ঘাটটোত নিব সেইখিনি স্থানৰ নাম কি? সেই চাপৰি, সেইটো এটা চাপৰি, সেইটো পুৰণিকলীয়া নাম মানে দৰবাৰ চাপৰি বুলি কয়, গতিকে সেই দৰবাৰ চাপৰিতে আমি ঘাটটো পুনৰ চেলামি তেলামি কাটি ৰাইজৰ সুবিধাখিনি বা ঘাট ৰেম্পৰ ব্যৱস্থাখিনি কৰাৰ চিন্তা চৰ্চা কৰিছোঁ। বৰ্তমান সময়ত আচলতে সকলো সাজু হৈ উঠিছে কমলাবাৰী পাৰঘাটটো এই স্থানৰ পৰা নিবৰ বাবে। যি পুৰণি দৰবাৰ চাপৰি আছিলে সেই দৰবাৰ চাপৰিলৈ এই বৰ্তমান স্থানৰ পৰা লৈ যোৱা হ'ব, যিহেতু অস্বাভাৱিকভাৱে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাৰ পাছত নদীপথত বালিচৰ দেখা দিছিল আৰু এই বালিচৰ দেখা দিয়াৰ পাছতে ফেৰীসমূহ বহু সময় ধৰি আবদ্ধ হৈ পৰিছিল, যাত্ৰীসকল সমস্যাৰ সন্মুখীন হৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে কমলাবাৰী আৰু নিমাতী পাৰঘাট যোৱা ছটা দিনে বন্ধ হৈ থকাৰ পাছত ইতিমধ্যে আজি পুৱাৰে পৰা ডেজাৰে খনন কাৰ্য আৰম্ভ কৰিছে। সমান্তৰালভাৱে কমলাবাৰী পুৰণি পাৰঘাটটো পুৰণি স্থানৰ পৰা নতুন স্থানলৈ নিবৰ বাবে ইতিমধ্যে আভ্যন্তৰীণ পৰিবহণ বিভাগে, জল পৰিবহণ বিভাগে যুঁজা আৰম্ভ কৰিছে। বৰ্তমান থকা স্থানৰ পৰা কিছু আগলৈ যি দৰবাৰী চাপৰি বুলি কোৱা হয় সেই চাপৰিলৈ পাৰঘাটটো লৈ যোৱা হ'ব, যাতে যাতায়াত আৰু যোগাযোগৰ ক্ষেত্ৰত সুচল ব্যৱস্থা হয়। সহজে আচলতে মূল যি ব্ৰহ্মপুত্ৰ নদী, সেই নদীলৈ নাওসমূহ ওলাই যাব পাৰে, তাৰ বাবে বৰ্তমান সময়ত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে পাৰঘাটটো সলনি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু বৰ্তমান সময়ত সকলো বস্তু সামৰি তেওঁলোকে ইতিমধ্যে এই স্থানৰ পৰা যাবলৈ যুঁজা আৰম্ভ কৰিছে। দেখুৱাইছোঁ যে যিসমূহ বস্তু আছে সেইসমূহ তোলা হৈছে আৰু এই যি দুখন প্লেটফৰ্ম, এই প্লেটফৰ্ম দুখনো লৈ যাব। গতিকে বৰ্তমান সময়ত আজিৰ দিনটোত যে পুৰণি যি কমলাবাৰী পাৰঘাট সেই স্থান সলনি কৰি নতুন পাৰঘাটলৈ নিব আৰু ফেৰী যেতিয়া চলাচল আৰম্ভ হ'ব সেই নতুন স্থানৰ পৰাই চলাচল আৰম্ভ হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।